বিচাৰিলেই গল্প এটি হ'ব পৰাকৈ শব্দ এখিনি সাঁচি ৰাখিছোঁ। এটি এটিকৈ বাঢ়ি অহা আৱেগৰ জোখ একোটা শব্দ, যেনে ধৰা ভালপোৱা, ভাল লগা। তুমি আৰু আমি ভীষণ খেলিমেলি জানা, ইটোৰ লগত সিটো লগ হ'লেই সকলো শেষ। কি যে এক ভ্ৰমৰ আখৰাত ব্যস্ত মই, জলমলকৈ ছবিবোৰ ইখনৰ পিছত সিখন ভাহিছে, ঠিক যেন চিত্ৰকৰৰ কল্পনাই ঢুকি নোপোৱা আধৰুৱা এটি এটি শিল্প। তাৰো সিপাৰে তুমি, ইপাৰে গল্পটিৰ কেৱল নামটো লিখি মোহাৰি মই ভাগৰুৱা। ইমানবোৰ কথাৰে ভৰুণ বুকু এখনত একে সময়তে ইমানবোৰ ভাবনাই জোকাৰি গ'লে বাৰু মানুহ স্থিৰ হৈ থাকিব পাৰেনে? গাড়ীখনত বহি তাকেই ভাবিলে আবেলিয়ে। এটি সুন্দৰ দীঘল গল্প হ'ব পৰাকৈ কথা আছে তাইৰ বুকুত, যিটো গল্পৰ কেৱল নামটোহে লিখিছিল তাই। আগান, কম ধুনীয়া নামনে বাৰু, যেন সেই সূৰ্যাস্তৰ সময়ৰ আকাশখনৰ সুমথিৰা বৰণৰ ফিৰিঙতিবোৰৰ লগত ভাহি অহা কোনোবা নামঘৰৰ দবা কাঁহৰ শব্দহে। তাৰ পাছত আৰু একো লিখা নাছিল, কাৰণ তাৰ পাছতেই যে সকলো জটিল, মিল নথকা অলেখ শব্দৰ বিশৃংখলতা। আজিও সেই অজান আশংকা বুকুত সামৰি বৰমাকৰ কাষত কুচি মুচি বহি আছে আবেলি। ইমান ডাঙৰ কথা এটা বাৰু তাই কেনেকৈ বৰমাকৰ পৰা লুকুৱাই থ'ব? সেই একেটা কথাকেই ভাবি ভাবি হাত ভৰি কঁপি আছে তাইৰ। এইখন বৰ ধুনীয়া চাদৰ আনিলি বেলি, বৰ কোমল, কেতিয়াবা তয়ো পিন্ধিব পাৰিবি নামঘৰলৈ যাওঁতে। ইমান মিহি চাচোন, কিমান লৈছে বাবা? বেলিয়েহে জানিব, মই একেলগে দিছিলোঁ পইচাটো। বেলি, চাদৰখনত কিমান লৈছিল? নাই, একো উত্তৰ নাই, একো কথাই সোমোৱা নাই তাইৰ কাণত। ভয়েই লাগিছে নে ভালেই লাগিছে বুজিয়েই পোৱা নাই তাই। তোক ভাল পাওঁ বেলি, এনেকৈ কৈ দিব পাৰিনে আমাৰ সপোনবোৰক আঁতি আঁতি বান্ধি থোৱা কথাবোৰ? নিজৰ দুৰ্বলতা, অস্থিৰতা, নিসংগতা একাষৰীয়া কৰি এনেকৈয়ে উজাৰি দিব পাৰিনে কলিজাৰ টকবক হেঁপাহ? যদি আগানে পাৰে, আবেলিয়ে কিয় নোৱাৰে? আগানে এই কথাষাৰ আগতেও চাগৈ নিশ্চয় কৈছিল, সেইবাবেই তাৰ বাবে ইমান সহজ। উফ, কিয় যে ইমান পাক লগা এই কথাবোৰ! যিটো কথা শুনিবলৈ তাই ইমান দিনে বাট চাই আছিল, নিতে নতুন সপোন দেখিছিল, সেই কথাটো কিয় এতিয়া শুনিও একো কৰিব পৰা নাই তাই। আগানৰ ওঠৰ পৰা ভাহি হোৱা শব্দ দুটাত কিবা এটা যাদু আছিল যি তাইক বান্ধি পেলাইছিল। ইয়াৰ পাছতো একো ক'বলৈ নাই তোৰ। মানুহ আহিছে, মন্দিৰলৈ মানুহে আহে, ময়ো দেখিছোঁ। বেয়া পালি মোক? মই বৰমাৰ ওচৰলৈ যাওঁ। তাৰ পাছত আৰু তাই আগানলৈ ঘূৰি নাচালে, চালেই যদি ধৰা পৰি যায়। বৰমাকৰ ওচৰত লুকাব খোজা আবেলি আকৌ বাধ্যত পৰি আগানৰ সৈতেই বজাৰলৈ আহিবলগীয়াত পৰিছিল। হাঁহি উঠিছিল আগানৰ। আগানে বেলি বুলি মাতিলেই তাই দৌৰি যোৱা দি গৈ দোকান এখনত সোমাই দিয়ে, এনেই যিটি কথা সুধি দোকানীক বস্তু দেখুৱাবলৈ কয়। অলপ আঁতৰত ৰৈ বেলিৰ অসহজ অৱস্থাটো উপভোগ কৰে আগানে। এই সময়খিনি তাৰ জীৱনত আগতেই কিয় নাহিল? তাৰ প্ৰথম প্ৰেমত কেতিয়াও এনে সৰলতা কিয় নাছিল? সকলোবোৰ ইমান ব্যৱহাৰিক, নিয়মমাফিক হোৱাটো প্ৰয়োজনীয় আছিল নে?
তেনেই তাকৰ এই দুটি পল তাৰ প্ৰাণ ভৰি জীয়াবলৈ মন গ'ল। বেলিলৈ চালেহি, এবাৰ তালৈ আৰ চকুৰে চাই আকৌ কাপোৰ চোৱাত লাগে। এই সুযোগ জানো এৰি দিব পাৰি। যিমানেই আবেলি ভয় খাই পলাইছে সিমানেই আগানে তাইলৈকে থৰ লাগি চাই থাকে। আৰ চকুৰে তাই যেতিয়াই তাৰ ফালে চায় সি চেলাউৰি কোচা ওপৰলৈ দাঙি দিয়ে। সেইজনী তাতেই শেষ। কোনোবাই যেন সেন্দুৰ এখিনিহে ছটিয়াই দিছে বেলিৰ গালে মুখে। কথাবোৰ খেলিমেলি হৈ যায় তাইৰ। দোকানৰ বস্তু দোকানতে এৰি থৈ আহে, আকৌ দোকানীয়ে বিচি বিচি খেদি গৈ দিবলগীয়া হয়। হাঁহি হাঁহি আগান এইবাৰ বৰমাকৰ কাৰণে কোমল চেণ্ডেল বিচাৰি থকা বেলিৰ ওচৰত আহি ৰ'ল। ভয় লাগিছে? তেন্তে বৰমাৰ কাৰণে মতা মানুহৰ চেণ্ডেল চাই আছ কিয়? হাতত থকা চেণ্ডেল পাত নিজৰ কপালত মাৰি দিওঁ যেন লাগিল বেলিৰ। এনেকৈয়ে বৰমাকৰ লিষ্টৰ বস্তুবোৰ এটা এটাকৈ গোটাই আবেলি আগানৰ ওচৰত ৰ'লহি। হৈ গ'ল, বৰমাৰ লিষ্টত থকা চব ল'লো, তোক একো নালাগে। আগানৰ হাজাৰ অনুৰোধৰ পাছত নিজলৈ বুলি মাত্ৰ কলম এটা কিনিলে আবেলি। মাত্ৰ কলম এটা! মই আটাইতকৈ ভাল পোৱা বস্তু এইটোৱেই। দেউতাৰ পাছত আৰু কোনেও কলম উপহাৰ দিয়াই নাই মোক। পৰীক্ষাত এইটো কলমেৰে লিখিম। লিখাৰ আগতে কৃষ্ণ কৰিব লাগিব চাগে, হাঁহি দিছিল তাই। এই যে তাই চব কথাতে কৃষ্ণ কৃষ্ণ কৰি থাকে, আগানৰ বাবে হয়তো বৰ হাঁহি উঠা কথা এইটো। তাই ক'ৰবাত পঢ়িছিল, দুৰ্বল আৰু দুখীয়া মানুহেহে অনবৰতে ভগৱান ভগৱান কৰি থাকে। ভাৰতবৰ্ষ দুখীয়া দেশ, ইয়াত দুৰ্বল মানুহৰ সংখ্যা বেছি, সেইকাৰণেহে ইমান মঠ মন্দিৰ, ভগৱানক লৈ অত সংঘাত, অত ৰাজনীতি। আপুনি য'ত আছিল তাত মানুহে ভগৱান বিশ্বাস কৰেনে? মই নৰৱে, ছুইডেন দুয়োখন দেশতে আছিলোঁ। ইমান ভগৱান বিশ্বাসী কোনো নহয়, বেছিভাগেই এথিষ্ট মানে নাস্তিক। চব আছে তাৰ মানুহৰ ওচৰত, শিক্ষা স্বাস্থ্য সকলো ফ্ৰী, নাগৰিকৰ সুৰক্ষাৰ দায়িত্ব সম্পূৰ্ণ চৰকাৰৰ। ইয়াৰ দৰে বেমাৰ হ'লে চিকিৎসা নাপায় কোনো মানুহ নমৰে, ৰাস্তাৰ গাঁতত পৰিও কোনো নমৰে। ইয়াৰ দৰে বেমাৰ হ'লে চিকিৎসা নাপায় কোনো মানুহ নমৰে, ৰাস্তাৰ গাঁতত পৰিও কোনো নমৰে। চৰকাৰে জনসাধাৰণৰ সকলো সুবিধা কৰি দিছে, গতিকে দুখীয়া মানুহ এজনৰো বৰ্তমানৰ ভয় বা ভৱিষ্যতৰ চিন্তা নাথাকে। সেইকাৰণে চাগে বাৰে বাৰে ভগৱানক মাতি মাতি আমনিও নকৰে, নাইবা ভগৱান আছে বুলিও নাভাবে। কথাবোৰ আচৰিত যেন লাগিল আবেলিৰ। তাই ভবাতকৈ ইমান বেলেগ। ইমান ধুনীয়া দেশত জন্ম দিয়াৰ কাৰণে ধন্যবাদ দিবলৈকেতো ভগৱানক মাতিব পাৰে। ধনী দেশৰ মানুহবোৰ তাৰমানে স্বাৰ্থপৰ। বিজ্ঞান বহুত আগবাঢ়িলে আবেলি, ইয়াৰ পৰা ওলালে বুজিবি। জানো, পঢ়িছো, তাৰ পাছতো বিশ্বাস কৰোঁ ভগৱান আছে। বিশ্বাসে মানুহক স্থিৰ কৰে, বিনয়ী কৰে। দেউতাই কৈছিল, যি মানুহে ভগৱানক ভয় নকৰে সেই মানুহেহে বেয়া কাম কৰিব পাৰে। তেন্তে ইমান বেয়া কাম কৰিও ইমান ডাঙৰ ডাঙৰ মানুহবোৰ আৰামত ঘূৰি ফুৰে কেনেকৈ, ভগৱানে নেদেখে? দেখে, চব দেখে। সেই মানুহবোৰৰ জীৱনত শান্তি আছে জানো? নাই, মুঠেও নাই। হেৰা, কথাবোৰ এনেকৈ ভাবিলেই সকলো সহজ। বেলেগ কেতিয়াবা বৰ ডাঙৰ যেন লাগে আগানৰ। ইমান গভীৰ কথা কিছুমান ইমান সৰলকৈ কৈ দিব পাৰে তাই। তোৰ ভগৱানক এতিয়া ময়ো বিশ্বাস কৰোঁ, আগতে কৰা নাছিল, মাজতে বিশ্বাস হেৰাইছিল, এতিয়া ঘূৰাই পাইছোঁ তোৰ সৈতে। তাতকৈ বেছি একো ক'ব পৰা নাছিল আগানে। কি এক বিভ্ৰান্ত সমাজ ব্যৱস্থাত সি নিজক হেৰুৱাই আহিছে হাবিলিয়ে বুজিব পাৰিব জানো? সকলো পুৱাৰ বাসনাত নিজেই এক বিশাল শূন্য হৈ ওলমি আছিল মানুহবোৰ। কেৱল জানো বিদেশত থাকিয়েই অনুভৱ কৰিছিল সেই কথা। নিজৰ পুৰণা বহু বন্ধুৰ সলনি হোৱা ৰূপ সি দেখিছে। কেৱল বেলি আৰু বৰমাকৰ দৰে তেনেই কম সংখ্যক মানুহক বাদ দি
সকলোরে আজি একেই অবস্থা। সকলো সময়তে একেলগে থকা মানুহেই কেবল আৰু কেবল প্ৰতিযোগিতাৰ বাবেই ব্যৱহাৰ কৰি আহিছিল তাক। কলৈ গৈ আছিল নজনাকৈ সিও যে সেই কাঁইটীয়া বাটেৰে গৈয়েই আছিল, গৈয়েই আছিল। আৰু এতিয়া শেষবাৰৰ বাবে আকৌ যাব লাগিব সেই একেই বাটেৰে, কাৰণ সি বেলেগ হেৰুৱাব নোৱাৰে, কেতিয়াও নোৱাৰে। বল, বৰমাৰ আমনি লাগিছে চাগে। বৰমাকৰ ওচৰ পোৱালৈকে যেনে তেনে কথাকেইটামান ওলাইছিল তাইৰ মুখৰ পৰা। এতিয়া যে মানুহজনী ওচৰত দেখি একোৱেই নোলোৱা হ'ল। শিলপৰা কপৌ যেন হ'লি দেখোন, কি হ'ল তোৰ? একো নাই হোৱা। মিছা কথা কৈছ? বাৰু নালাগে কব। কটক কটক শব্দ কৰি হাতৰ আঙুলিকেইটা ফুটাই আছে বেলিয়ে। তাৰমানে নিশ্চয় কিবা এটা হৈছে। অৰুন্ধতীয়ে অন্ততঃ এতিয়া ইমানখিনি চিনি পায় এই ছোৱালীজনীক। বাবা, গাড়ীখন ৰখাচোন, এই সময়ত আগানক আঁতৰাই পঠিয়াবই লাগিব। দৰৱ এটা লাগে বুলি আগানক ফাৰ্মাচীলৈ পঠিয়াই এইবাৰ অৰুন্ধতীয়ে আবেলিৰ হাত এখনত ধৰি সুঠিয়েই পেলালে। বাবাই কিবা কৈছে তোক? কেনেকৈ জানিলে বৰমাকে? তাৰমানে মানুহজনী সঁচাকৈ গোসানী নেকি? অন্তৰত জামি। বেলি, কি কৈছে বাবাই? আপুনি গালি পাৰিব। নাপাৰো ক। মোৰ গাত দুখ নাই বৰমা, পিতৃ শপত আগান নাইহে ভাল পাওঁ বুলি। হ'ব, বুজিছোঁ। দীঘল হুমুনিয়াহ এটা সৰি পৰিল অৰুন্ধতীৰ বুকুৰ পৰা। কিয় জানো এনে লাগিছে তেওঁৰ? সেই একেখিনি যাতনা আবেলিৰ বাবেও থৈছে ভগৱানে, যিখিনি তেওঁ ভুগিছে। কোনে জানে কত ৰাতি বিৰহৰ অগণিত জ্বলি জ্বলি ৰাতিপুৱা ওলাই আহে আন এজনী অৰুন্ধতী হৈ। নৈপৰীয়া মনত এতিয়া ইমান খৰাং, মৰুভূমিৰ বালিৰ ধুমুহাত তছনচ সকলোবোৰ নিজৰ মাজত সামৰি সাগৰৰ দৰে স্থিৰ হ'বলৈ যাওঁতে কেইবাৰ মৰিছে অৰুন্ধতী, কোনে জানে? সেই একেই বিৰহ, একেই বিষাদ বেলিৰ বাবেও। এয়া কি ন্যায়? সেয়া কি কৰিছা প্ৰভু? কোমল মনত যদি এবাৰ আঘাত লাগে, সেই আঘাত আৰু কেতিয়াও আঁতৰি নাযায়, মৰিলেও নাযায়। জেঠ মাহৰ দুপৰীয়া এটা এই একেই অনুভৱত অৰুন্ধতীও জানো এনেকৈয়ে ঘমা নাছিল, তেওঁৰো জানো হাত ভৰি কঁপা নাছিল।